Welcome to Neil's World. Azir video to মই আপোনালোকক Airtel Xstream Fiber বিষয়ে ক'ব ওলাইছো. Recently মই Airtel Xstream Fiber connection লৈছো আৰু তাৰ বিষয়ে ক'ম. Installation কেনেকৈ হয়, কিমান খৰচ পৰে আৰু সাৰ্ভিসটো কেনেকুৱা আৰু কাস্টমাৰ কেয়াৰ সাৰ্ভিস কেনেকুৱা হয়. Xstream Fiber হল অপটিক্যাল ফাইবাৰ টেকনলজিৰ জৰিয়তে ব্ৰডবেণ্ড কানেকশন এয়াৰটেলৰ আছে. এতিয়া নতুনকৈ গুৱাহাটীত আহিছে এয়াৰটেল. ইয়াৰ আগতে জিঅ' ফাইবাৰ আছিল আৰু BSNLৰ ভাৰত ফাইবাৰ আছিল. জিঅ' ফাইবাৰ মোৰ ঘৰত নাই, মোৰ এৰিয়াত এভেইলেবল নহয়, গতিকে মই জিঅ' ফাইবাৰৰ কথা নাজানো. গুৱাহাটীত বহুত জিঅ' ফাইবাৰ চলি আছে. ভাৰত ফাইবাৰৰ বিষয়েও মই নাজানো, ভাৰত ফাইবাৰ মই ইউজ কৰি পোৱা নাই, কিন্তু এয়াৰটেল Xstream Fiber যোৱা 20 দিন মানৰ পৰা মই ব্যৱহাৰ কৰি আছো, গতিকে তাৰ বিষয়ে অলপ ক'ব ওলাইছো. যদি আপোনালোকে বিচাৰে এই ভিডিঅ'টোৰ পৰা তাৰ বিষয়ে অলপ বেছিকৈ গম পাব যদি অলৰেডি নাজানে. ইনষ্টলেশ্যন কৰিবৰ কাৰণে আমি দুই ধৰণে কৰিব পাৰো. এটা হল অনলাইন আমি বুকিং কৰিব পাৰো, দুই নম্বৰতে হল এয়াৰটেল ষ্ট'ৰত গৈ আমি বুকিং কৰিব পাৰো বা ৰিকুৱেষ্ট দিব পাৰো. অনলাইন বুকিং কৰিবৰ কাৰণে দুই ধৰণৰ আছে অপচন. এটা হল airtel.in যিটো ৱেবছাইটটো ভিজিট কৰিলে আমি তাত সিলেক্ট কৰিব পাৰিম কেনেকৈ কৰিব পাৰিম. সিলেক্ট কৰিবলৈ ভেৰি সিম্পল হয়. আপুনি এয়াৰটেল ৱেবছাইটটোত যায় বা এয়াৰটেল থ্যাঙ্কছ নামৰ যিটো এয়াৰটেলৰ এপ আছে, এপৰ জৰিয়তে কৰিব পাৰিব. এয়াৰটেল এপত যদি যায় থ্যাঙ্কছ এপত, তাতে আপোনালোকে প্ৰথমতে তাত ব্ৰডবেণ্ডৰ কাৰণে অপশন পাব. অপশনত গ'লে সিটি সিলেক্ট কৰিব লাগিব. আমাৰ গুৱাহাটী সিটি, বেলেগ বেলেগ সিটিত প্ল্যানবিলাক অলপ বেলেগ বেলেগ হয়, মানে স্পীডবিলাক. গুৱাহাটীত স্পীড এভেইলেবল আছে আপ টু 300 Mbps বৰ্তমান. গতিকে গুৱাহাটী সিটি সিলেক্ট কৰাৰ লগে লগে যদি অনলাইন বুকিং কৰিব বিচাৰিছে, তাত বিভিন্ন ধৰণৰ প্ল্যান এভেইলেবল আহিব, প্ল্যানৰ অপশন. সেই প্ল্যানৰ অপশনৰ ভিতৰত যিটো প্ল্যান আপোনাক লাগে, প্ল্যানবিলাক ষ্টাৰ্ট হয় 499, 799, 999 আৰু 1499. 499 হ'লে 40 Mbps, 799 হ'লে 100 Mbps, 999 হ'লে 200 Mbps আৰু 1499ত 300 Mbps স্পীডৰ প্ল্যান. ইয়াৰ লগতে এই যিটো দাম হ'ল, সেই দামবিলাকৰ লগত আকৌ GST এক্সট্ৰা হয়. ছাপোজ 499 হ'লে 499 লগত 18% GST লগ লাগি 589 rupees পাৰ মান্থ বিল হ'ব. বিল মানে এইটো প্ৰিপেইড, ইউ হেভ টু পে বিফ'ৰহেণ্ড. সেইকেইটা হ'ল প্ল্যানৰ কথা. আৰু এই প্ল্যানবিলাকত স্পীডৰ বাদেও কিছুমান এক্সট্ৰা বেনিফিট পোৱা যায়. ফৰ এক্সাম্পল শ্ব' একাডেমি, আমাজন প্ৰাইম, এই ধৰণৰ বেনিফিট কিছুমান আছে. প্ল্যান লৈ বেলেগ বেলেগ বেনিফিট আছে. আপোনালোকে ডিটেইলছটো যদি ৱেবছাইটত যায় তেতিয়া ডিটেইলছটো পাই যাব. সেই ডিটেইলছবিলাক মাজে মাজে চেঞ্জো হৈ থাকে, সেইকাৰণে মই এতিয়া ডিটেইলছটো নকওঁ, কিন্তু নিজে ভিজিট কৰিলে, ৱেবছাইটটো ভিজিট কৰিলে প্ল্যানবিলাক পাই যাব. বা লিফলেট যদি পায় এয়াৰটেল ষ্ট'ৰত গ'লে, তাতে সেই গোটেই ডিটেইলছটো থাকিব, মানে যিখিনি এক্সট্ৰা বেনিফিট আছে. কিন্তু এই স্পীড ডিটেইলছটো একেই হয়, 40, 100 আৰু 200 আৰু 300 Mbps. এতিয়া আমি কানেকশ্যন কেনেকৈ ল'ম? কানেকশ্যন ল'বৰ কাৰণে যদি আপোনালোকে অনলাইন ৰিকুৱেষ্ট পঠায়, আপোনালোকলৈ কল আহিব ইঞ্জিনিয়াৰৰ পৰা কল অহাৰ পিছত ইঞ্জিনিয়াৰে আপোনালোক ভিজিট শ্বেডিউল কৰিব. যদি আপোনাৰ ঘৰৰ ওচৰত এভেইলেবল আছে ডিষ্ট্ৰিবিউশ্যন বক্স, গতিকে তেতিয়া ইঞ্জিনিয়াৰ আহিব. আদাৰৱাইজ আপোনাৰ ফিজিবিলিটি নাই বুলি আপোনাক মেছেজ দিব পাৰে যদি আপুনি অনলাইন বুক কৰে এড্ৰেছ দিয়াৰ পিছত. আপোনাক যেতিয়া এড্ৰেছ দিব, আপুনি ভেৰিফাই কৰিলে যে আপোনাৰ জেগাত এয়াৰটেলৰ ফাইবাৰ কানেকশ্যন এভেইলেবল আছে, তেতিয়া কি হ'ব, আপোনাৰ ঘৰত এজন ইঞ্জিনিয়াৰ আহিব. ইঞ্জিনিয়াৰজনে আপোনাৰ এড্ৰেছ প্ৰুফ বা ID প্ৰুফ লৈ পেলাই আপোনাৰ বুকিংটো কনফাৰ্ম কৰিব. বুকিং কনফাৰ্ম কৰিবৰ কাৰণে আকৌ দুই ধৰণৰ অপশ্যন আছে. এটা হ'ল আপুনি যদি 3 মাহতকৈ বেছি প্ল্যান প্ৰিপেইড কৰে বা এডভান্স বুকিং কৰে, তেতিয়াহ'লে আপুনি ইনষ্টলেশ্যনটো ফ্ৰী হয়. যদি 3 মাহতকৈ কম হয়, 1 মাহ বা 2 মাহৰ কাৰণে আপুনি লয়, তেতিয়াহ'লে ইনষ্টলেশ্যন চাৰ্জ 1000 rupees দিব লাগে. সেইটো হ'ল চাৰ্জেছ, ইনিচিয়েল ইনষ্টলেশ্যন চাৰ্জেছ 1000 rupees যদি এমাহৰ প্ল্যান লয়. মানে ফৰ এক্সাম্পল যদি মই কওঁ যে 499 প্ল্যানটো আপুনি ল'ব, 499 প্ল্যান ল'লে 499 প্লাছ 18% GST 589 লগত 1000 rupees ইনষ্টলেশ্যন চাৰ্জ. গতিকে 1 মাহত ফাৰ্ষ্ট কানেকশ্যন লোৱাৰ সময়ত 1 মাহৰ কাৰণে আপোনালোকে এৰাউণ্ড 589 প্লাছ 1000 এৰাউণ্ড 1600 rupees দিব লাগে. চ' সেইটো হ'ল 1 মাহৰ কানেকশ্যন. যদি 3 মাহৰ কাৰণে লয়, তেতিয়া 1000 ইনষ্টলেশ্যন চাৰ্জটো ৱেভ অফ কৰা হয়. গতিকে এইটো ইনষ্টলেশ্যন চাৰ্জ দিব নালাগে. সেইমতে হ'ব. মই 200 Mbps কানেকশ্যন লৈছিলোঁ, গতিকে এৰাউণ্ড 3500 rupees মান 3600 rupees দিছিলোঁ 3 মাহৰ কাৰণে, আৰু মোৰ ইনষ্টলেশ্যনটো ফ্ৰী. এতিয়া ইনষ্টলেশ্যনৰ এই যিটো বুকিং বা ৰেজিষ্ট্ৰেশ্যন হৈ যোৱাৰ পিছত, আপোনাৰ ID প্ৰুফ লোৱাৰ পিছত তেওঁ সেইটো ফৰৱাৰ্ড কৰিব কেবল কানেকশ্যনটো দিয়াৰ কাৰণে. কাৰণ এইটো অপটিকেল ফাইবাৰ কেবল হয়. ডিষ্ট্ৰিবিউশ্যন বক্স যিটো আপোনাৰ ওচৰত আছে, ঘৰৰ সন্মুখত খুটাত লাগি থাকিব পাৰে, বা যদি এপাৰ্টমেণ্ট আছে, এপাৰ্টমেণ্টৰ ভিতৰতো ক'ৰবাত ডিষ্ট্ৰিবিউশ্যন বক্স এয়াৰটেল Xstream ফাইবাৰৰ থাকে, তো সেই ডিষ্ট্ৰিবিউশ্যন বক্সৰ পৰা আপোনাৰ ঘৰলৈ আহিবলৈ এডাল অপটিকেল ফাইবাৰ কেবল তেওঁলোকে কানেকশ্যন দিব. সেই কানেকশ্যনডাল দিবৰ কাৰণে এজন মানুহ বেলেগকৈ আহিব. প্ৰথমতেতো আপোনাৰ এজন আহি পেলাই ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই পে'মেণ্টটো হৈ যায়, পে'মেণ্টটো অনলাইন কৰিব লাগিব. পে'মেণ্ট কৰি ল'লে UPI ID দি নেক্সট এজন মানুহ আহিব, যিটোৱে কেবল লগাব. সেই এবাৰ আপোনাক কেবল লগাবলৈ এজন আহিব, আহি পেলাই কেবলটো লগাই থৈ গ'ল, আপোনাৰ ঘৰত য'ত লাগে তালৈকে টানি কেবলটো ফিটিং কৰি হৈ গ'ল. সেই কেবল ফিটিং কৰি যোৱা মানুহজনৰ পিছত আৰু এজন মানুহ আহিব, যি আনিব আপোনাৰ কাৰণে ৰাউটাৰটো, যিটো ৰাউটাৰ থাকে, য'ৰ পৰা আপোনাৰ ৱাইফাই কানেকশ্যন কৰিব পাৰিব ঘৰত বিভিন্ন ধৰণৰ, বা লেণ্ড কানেকশ্যনো কৰিব পাৰিব. এতিয়া ৰাউটাৰটো অকল ৰাউটাৰ নাহে, লগত আৰু এটা বক্স আহিব. দুই ধৰণৰ ৰাউটাৰ বৰ্তমান গুৱাহাটীত এভেইলেবল আছে. এটা ZTE ৰাউটাৰ আৰু এটা হ'ল নকিয়া ৰাউটাৰ. দুইটা ৰাউটাৰে দুটা ৱাইফাই বেণ্ড ছাপোৰ্ট কৰে. এটা 2.4 GHz আৰু এটা 5 GHz ছাপোৰ্ট কৰে. মোৰ ঘৰত এতিয়া বৰ্তমান ZTE ৰাউটাৰ তেওঁলোকে প্ৰভাইড কৰিছে, গতিকে
মই জেটি ৰাউটাৰ বিষয়ে জানো অলপ 2.4 GHz আৰু 5 GHz সাপোৰ্ট আছে এই দুটা ওয়াইফাই ব্যান্ডৰ ডিফাৰেন্সটো হ'ল যে 2.4 GHz ত আপোনাৰ এক্সটেনশন মানে বেলেগ ৰুমলৈ যেটো মানে কভাৰেজ এৰিয়া হেতু অলপ বেছি হয় কিন্তু স্পিডটো কম হয় ইন্টাৰনেট স্পিডটো কম হ'ব ওয়াইফাই স্পিডটো আৰু 5 GHz ত কভাৰেজ এৰিয়াটো কম হয় কিন্তু স্পিডটো বেছি হ'ব আপোনাৰ আকৌ ডিভাইস যেটো কান ইউজ কৰিব ল্যাপটপ বা মোবাইল হেতুটা এই ব্যান্ড দুটাৰ সাপোৰ্ট থাকিব লাগিব যেটা কেবলডাল লগাই গল আপোনাৰ এই ওয়াইফাই ৰাউটাৰ লৈ মেলেগ এজন মানুহ আহিলে তেওঁলোকে আহি পেলাই বক্সটো আৰু এটা সৰু বক্স আৰু থাকে য'ত ৰাস্তাৰ পৰা আহা কেবলডাল আৰু সেই কেবলডাল আৰু ৰাউটাৰলৈ এডাল কেবল ফিক্স কৰে এই বক্সৰ ভিতৰত জয়েন কৰি পেলাই ওয়েল্ডিং টাইপৰ কিবা কৰি তাৰ পিছত আপোনাৰ আহে আৰু 10 মিনিট 15 মিনিটৰ ভিতৰত আপোনাৰ কানেকশ্যন এক্টিভ হৈ যায় গতিকে এটা দিনৰ ভিতৰতে আপোনাৰ কানেকশ্যন গোটেই প্ৰসেছটো কমপ্লিট হয় যেটো মোৰ এক্সপেৰিয়েন্স স্পিডৰ কথা কম মই যেটো এক্সপেৰিয়েন্স কৰিছো যোৱা 20-22 দিনৰ পৰা মই ইউজ কৰি আছো স্পিডটো মোৰ 200 Mbps স্পিডত মই মোটামুটি সদায় 200 Mbps মানে স্পিড পাই আছো অলপ কম বেছি হয় কিন্তু মোটামুটি ভাল আৰু ইয়াতে মন কৰিবলগীয়া কথা যে ইয়াৰে আপলোড স্পিডটো সমানে আহে এনেকুৱা নহয় যে আমি নৰ্মাল যেটো 4G কানেকশ্যন ইউজ কৰি থাকো তাতে ডাউনলোড স্পিডটো অলপ বেছি থাকে কিন্তু আপলোড স্পিডটো আৰু কম থাকে কিন্তু ইয়াতে তেনেকুৱা নহয় ইয়াতে আপলোড আৰু ডাউনলোড স্পিড অলমোষ্ট সমান যদি কোনোবা ধৰক ইউটিউব ভিডিও আপলোড কৰে বা কিবা কৰে আপলোডিঙত বেছি কাম আহে work from home কোনোবাই কৰি আছে তে আপলোড স্পিডটো ম্যাটাৰ কৰে সেই কাৰণে আপলোড স্পিড দুইটা ডাউনলোড আৰু আপলোড সমানে গতিকে এটো ভাল কথা এতিয়ালৈকে মোৰ একো প্ৰবলেম পোৱা নাই মানে ডাউন টাইম হোৱা নাই কানেকশ্যন সদায় আছে কিন্তু এই যোৱা দুদিন মানৰ পৰা অল ইণ্ডিয়া লেভেল এটা এয়াৰটেল ফাইবাৰ বা এয়াৰটেল ব্ৰডবেণ্ডৰ এটা আউটেজ চলি আছে গতিকে স্পিডটো মোৰ কমি আছে অলপ আগতকে মোৰ 200 Mbps ৰ সলনি 50-40 Mbps পাই আছো এই দুদিন মানৰ পৰা কিন্তু ইন্টাৰনেট আউটেজ হোৱা নাই হেতু মোৰ পাৰ্সোনাল এক্সপেৰিয়েন্স কাস্টমাৰ কেয়াৰ এক্সপেৰিয়েন্স ইমান খুব ভাল নহয় বা খুব বেয়াও নহয় কাৰণ মোৰ ষ্টাৰ্টিংতে মই ষ্টেটিক আইপি এটা বিচাৰিছিলো ষ্টেটিক আইপি বিষয়ে মই বেলেগ এটা ভিডিও বনাম কিয় মই লৈছো ষ্টেটিক আইপি মোৰ 200 Mbps প্ল্যানৰ লগত এটা ষ্টেটিক আইপি প্ল্যানো আছে ষ্টেটিক আইপি লওঁতে তেওঁলোকৰ যেটো বস্তু মোক এদিন মানত কমপ্লিট হৈ যাব লাগিছিল হেতু মোৰ এদিনত কমপ্লিট হোৱা নাই মোৰ 3-4 দিন লাগিলে ষ্টেটিক আইপিটো পাবৰ কাৰণে গতিকে হেতু মোৰ এক্সপেৰিয়েন্স আদাৰৱাইজ বাকি কিবা প্ৰবলেম থাকিলে বা কিবা সেটিংত গণ্ডগোল হলে ইউ এটা কল দিলে তেওঁলোকে সাপোৰ্ট সাৰ্ভিসটো দিয়ে এন্ড সাপোৰ্টটো ভালে কাৰণ মাজতে মোক পিছতো দুবাৰ মান ফোন কৰি তেওঁলোকে সুধিছে কিবা অসুবিধা পাইছে নেকি স্পিড ঠিকে চলি আছে নে নাই গতিকে কাস্টমাৰ সাপোৰ্ট মোটামুটি ভালে জিঅ' ফাইবাৰৰ কথা মই নাজানো যদি কোনোবা ইউজ কৰিছে কমেন্টত দিব পাৰে জিঅ' ফাইবাৰ কেনেকুৱা পাইছে আপোনালোকে বা এয়াৰটেল ফাইবাৰৰ লগত যদি কম্পেৰিজন আছে জিঅ' ফাইবাৰৰ সেই বিষয়ে কমেন্ট কৰিব পাৰে মই ভাবো আপোনালোকে অলপ ইয়াৰ পৰা আইডিয়া পাব এয়াৰটেল ফাইবাৰৰ বিষয়ে যদি ভিডিওটো চাই পেলাই অকমান ভাল লাগিল লাইক এটা দিব সাবস্ক্ৰাইব টু মাই চেনেল আৰু ভিডিও আহি থাকিব এয়াৰটেলৰ ওপৰত বা বেলেগ ধৰণৰ ইন্টাৰনেট কানেক্টিভিটি বা ইউটিউবৰ বিষয়ে মই কম আৰু মোৰ অলৰেডি কিছুমান ভিডিও আছে য'ত মই এন্ড্ৰইড মোবাইল এপছৰ বিষয়ে কথা কওঁ গতিকে সেইবিলাক চাবলৈ নাপাহৰিব আৰু সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ ভেৰি মাচ সি ইউ সুন